আমি সকলোৱে জানো বহু কেইটা আহোম সংগঠনে বা আহোম ব্যক্তিসকলে তেখেতলোকক ট্রাইবেল স্টেটাস দিব লাগে বুলি বিভিন্ন সময়ত বিভিন্ন বহু সময়ৰ পৰাই দাবী উত্থাপন কৰি আহিছিলে আৰু তাৰে পৰিপ্ৰেক্ষিতত মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই ৰণুজ পেগু ডাঙৰীয়া আৰু আমাক নিৰ্দেশ দিছিলে আহোমসকলৰ যিকোনো সংগঠন আছে সেই সংগঠনসমূহ আৰু যিসকল বৰ্তমানৰ অনুসূচিত জনজাতিৰ সংগঠন সেই সংগঠনসমূহৰ মাজত আলোচনা কৰি কিবা সমস্যা সমাধান কৰিব পাৰি মই আকৌ কৈছোঁ অসমত ছয় জনগোষ্ঠীয় দাবী আছে ছটা জনগোষ্ঠীয়ে ট্ৰাইবেল ষ্টেটাছ ডিমাণ্ড কৰে আৰু তাৰে কেইবাটাও জনগোষ্ঠীৰ ক্ষেত্ৰত ট্ৰাইবেলসকলৰ যথেষ্ট মতবিৰোধ নাই কিন্তু আহোমসকল তেখেতলোকে ভাবে আহোমসকল যথেষ্ট আগবঢ়া গতিকে ট্ৰাইবেল দিয়াৰ ক্ষেত্ৰত তেখেতলোকৰ কিছু মতবিৰোধ আছে কিন্তু এই মতবিৰোধ নাইকিয়া কৰিব পাৰি নেকি সমিল মিলৰে নাইকিয়া কৰিব পাৰি নেকি তাৰ কাৰণে দুই পক্ষৰ লগত আলোচনা কৰিবলৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক নিৰ্দেশ দিছিলে আৰু আজি তাৰেই অংশ হিচাপে প্ৰথম লাগি আলোচনা আমি কৰিলোঁ আলোচনা সৌহাৰ্দ্যমূলক হৈছে শান্তিপূৰ্ণ হৈছে কিন্তু দুই পক্ষই কৈছে যে এনেকুৱা সভা আজি প্ৰথম হৈছে দুই পক্ষই আমাক ধন্যবাদ দিয়ে জ্ঞাপন কৰিছে কিন্তু আকৌ কৈছোঁ যে ট্ৰাইবেলসকলে ভাবে যে যদি অন্য কিছু ব্যক্তি ট্ৰাইবেল হৈ যায় তেওঁলোকৰ বৰ্তমানৰ যি সুবিধা সেই সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হ'ব নেকি আৰু উল্টে আহোমসকলেও কয় যে তেখেতলোকে অসমৰ কাৰণে যথেষ্ট কৰিছে অসমৰ কাৰণে নিজৰ ভাষা ত্যাগ কৰিছে ধৰ্ম ত্যাগ কৰিছে গতিকে তেখেতলোকো বঞ্চিত হৈ থাকিব নালাগে তেওঁলোকৰো ডিমাণ্ড গতিকে এই দুইটা ডিমাণ্ড আছে প্ৰথম আকৌ কৈছোঁ যিসকল বৰ্তমান ট্ৰাইবেল তেওঁলোকৰো ডিমাণ্ড যে আমাৰ অধিকাৰ সৰ্ব হ'ব নালাগে আৰু আহোমসকলৰ ডিমাণ্ড আমাৰ আমিও অধিকাৰৰ পৰা বঞ্চিত হ'ব নালাগে সৌহাৰ্দ্যপূৰ্ণ আলোচনা হৈছে পৰৱৰ্তী সময়ত আকৌ নিশ্চয়কৈ আলোচনা কৰিম আৰু আলোচনা কৰি সমস্যা সমাধান উলিয়াবলৈ চেষ্টা কৰিম।